মক পল মেইন পল আৰম্ভ হোৱাৰ 1 ঘণ্টা আগতে আপুনি মক পল ল'ব লাগিব যদি মেইন পল আৰম্ভ হ'ব আমাৰ 7 বজাত আপোনাৰ মেইন পল আৰম্ভ হ'ব গতিকে আপুনি মক পল ল'ব লাগিব 6 বজাৰ পৰা আৰু মক পল আপুনি এজেন্টৰ উপস্থিতিত ল'ব লাগিব প্ৰত্যেকজন ক্যান্ডিডেটে এজনকৈ এজেন্ট দিব আৰু এজেন্ট বিলাকৰ আপুনি মাত্ৰ 15 মিনিট ওয়েট কৰিব 15 মিনিটৰ ভিতৰত যিকোজন এজেন্ট আহি পায় তেওঁলোকৰে আপুনি মক পল ল'ব লাগিব 50টা মক পল ল'ব লাগিব আপুনি তিনিজন যদি ক্যান্ডিডেট থাকে তিনিজনৰ এজেন্ট আহি পায় যদি তেতিয়া হলে আপুনি তিনিজনক 50টা মক পল দিব তেওঁলোকক ভোট বিলাক ভাগ কৰি ল'বলৈ দিব আৰু যদি দুজন আহি পায় তেতিয়া হলে আপুনি 25টা তেওঁলোকক মক পল দিব অৰ্থাৎ কোনজন ক্যান্ডিডেটে কাক ভোট দিয়ে অৰ্থাৎ ইয়াত আৰু এটা কথা মন কৰিব যেন ব্যালট ইউনিটৰ প্ৰত্যেকটো সুইচত যেন প্ৰত্যেকটো ইউনিটত যেন ভোট পৰে এটো মন কৰিব ইনক্লুডিং নটা প্ৰত্যেকটোতে যাতে ভোট পৰে আৰু এটো আপুনি মন কৰিব মক পল লোৱাতে প্ৰত্যেকটো ইউনিটত আপুনি প্ৰেছ কৰিব লাগিব আৰু প্ৰেছ কৰাৰ সময়ত এজেন্ট বিলাকে চেক কৰিব সঠিকভাৱে ভোটটো পৰিছে না নাই এইখিনি কৰাৰ পিছত যিখন মক পল সাৰ্টিফিকেট আছে মই দেখুৱাই দিছো এইখন হৈছে মক পল সাৰ্টিফিকেট এই মক পল সাৰ্টিফিকেটখন প্ৰিজাইডিং অফিচাৰে এজেন্ট বিলাকৰ নাম বিলাক লিখি লব আৰু কোনে কোড ভোট দিছে হেইটো তেওঁলোকে ইয়াত টুকি ৰাখিব আৰু প্ৰিজাইডিং অফিচাৰ সিগনেচাৰ কৰি মক পল সাৰ্টিফিকেটখন ৰেডি কৰি ৰাখিব ইয়াত যি প্ৰয়োজনীয় কাম থাকে সেইখিনি প্ৰিজাইডিং অফিচাৰে তৎক্ষণাত কৰি লব আৰু এইখিনি ৰেডি কৰি ৰাখিব আৰু মক পল হোৱাৰ আগতে আপুনি ব্যালট ইউনিট ভিভিপেট আৰু সিউ কন্ট্ৰোল ইউনিট এডিনিটা সংযোগ কৰিব লাগিব কেনেদৰে সংযোগ কৰে মই আগৰ ভিডিওটো দি দিছো ভিডিওৰ লিংক ডেসক্ৰিপচন বক্সত দি দিম আপুনি তাৰ পৰা চাই ল'ব পাৰিব কেনেদৰে ভিভিপেট ব্যালট ইউনিট সিউ আপুনি সংযোগ কৰিব সো ইয়াৰ পিছত মই ভিডিওটো মিউট কৰি দিছো কানেকশন হোৱাৰ পিছত আপুনি ভিভিপেটৰ সুইচটো আনলক কৰি ল'ব অৰ্থাৎ থিয় কৰি দি দিব প্ৰথমতে ভিভিপেটৰ সুইচটো আনলক কৰিব ইয়াৰ পিছত কন্ট্ৰোল ইউনিটৰ সুইচটো ওপৰৰ ফালে ঠেলি দিব ওপৰৰ ফালে ঠেলি দিয়াৰ পিছত ইয়াত অন হ'ব ইয়াৰ পিছত কন্ট্ৰোল ইউনিটটো ভোটিংৰ কাৰণে ৰেডি হ'ব আৰু আপুনি ওয়েট কৰিব কন্ট্ৰোল ইউনিটটো ৰেডি হলৈকে আপুনি ওয়েট কৰিব আৰু কন্ট্ৰোল ইউনিটটো প্ৰসেসিং হৈ থকাৰ লগে লগে ভিভিপেটৰ টোটাল 7খন ইয়াত বেলট কাটিব ইয়াৰ লগতে আপুনি ভিভিপেটটো এজেন্ট সকলক দেখাই দিব যেতিয়া আপুনি মক পল আৰম্ভ কৰিব মক পল আৰম্ভ কৰাৰ আগতে ভিভিপেটৰ যেটো বক্স আছে সেই বক্সটোত আগৰ কিবা বেলট আছে নেকি তেওঁলোকক খুলি পেলাই দেখাই দিব আৰু যদি কিবা কাগজ আছে তেতিয়াহলে আপুনি এইবিলাক উলিয়াই দিয়াৰ পিছতে মক পল ষ্টাৰ্ট কৰিব যেতিয়া আপুনি মক পল ষ্টাৰ্ট কৰিব সিউ2 যেতিয়া আপোনাৰ অন হ'ব তেতিয়া অন হোৱাৰ লগে লগে ভিভিপেটত 7খন বেলট ৰিসিভ কাটিব আৰু এই ৰিসিভসমূহ মক পলৰ পিছত আপুনি টোটাল 7খন মাইনাস কৰিব লাগিব টোটাল মক পল ল'ব লাগিব আপুনি 50টা আৰু 7খন ৰিসিভ থাকিব টোটাল হ'ব 57 গতিকে আপুনি মক পল লোৱাৰ লগে লগে টোটালটো মাৰি যাব টোটাল ভোট কন্ট্ৰোল ইউনিটত আছে নেকি এজেন্ট বিলাক আপুনি দেখুৱাই দিবৰ কাৰণে টোটালত আগতে আপুনি ক্লিক কৰিব টোটালত প্ৰেছ কৰাৰ লগে লগে তাত ব্যাটাৰী নাম্বাৰ ব্যাটাৰী পাৰ্সেন্টেজ সকলোবিলাক দেখুৱাই দিব আৰু টোটাল ভোট যদি আছে তেতিয়াহলে তাত দেখুৱাই দিব কিমানটা ভোট আছে আৰু যদি নাই তেতিয়াহলে 0 দেখাই দিব যদি টোটাল ভোট আছে তেতিয়াহলে আপুনি ক্লোজ কৰিব ক্লোজ কৰাৰ পিছত আপুনি ৰিজাল্ট মাৰিব কোন ক্যান্ডিডেটে কিমান বিলাক ভোট পাইছে সকলোবিলাক ৰিজাল্ট দেখাই দিব আৰু ৰিজাল্ট দেখাৰ পিছত ৰিজাল্ট কমপ্লিটেড বুলি দেখাই দিব ৰিজাল্ট কমপ্লিটেড বুলি দেখাই দিয়াৰ পিছত আপুনি ক্লিয়াৰ মাৰিব অৰ্থাৎ যিমান বিলাক তাত ডাটা আছিল বা ভোট ষ্টৰ হৈ আছিল সেই সকলোবিলাক আপুনি ক্লিয়াৰ কৰি দিব ডিলিট কৰি দিব আৰু ডিলিট কৰি দিয়াৰ পিছতহে আপুনি ক্লোজ মাৰিব আকৌ এবাৰ ক্লোজ মাৰি ইয়াৰ মেইন সুইচটো অন কৰি আগৰ যিবিলাক ভোট আছিল সেইবিলাক আপুনি নোহোৱা কৰি দিব আৰু পুনৰবাৰ আপুনি ভিভিপেটটো লক কৰি যি 7খন কাটিছে সেই 7খন উলিয়াই দি পুনৰবাৰ আপুনি মক পল ষ্টাৰ্ট কৰিব এনেকুৱা তেতিয়াহে কৰিব যেতিয়া আগতে ভোট আছে যদি আগতে ভোট নাই তেতিয়াহলে আপুনি এনে কৰিব নালাগে জাস্ট আপুনি টোটালটো প্ৰেছ কৰি দিব তাত টোটাল ভোট দেখাব 0 আৰু 0 দেখুৱাৰ পিছতে আপুনি মক পল ষ্টাৰ্ট কৰিব পাৰিব সিউ2
অন হোৱাৰ লগে লগে তাত টোটাল 7খন ইয়াত বেলট কাটিব 7খন বেলট কটাৰ লগে লগে আপুনি ইয়াত বেলট ইস্যু কৰি দিব কন্ট্ৰোল ইউনিটত বেলট ইস্যু কৰি দিয়াৰ লগে লগে আপোনাৰ এজেন্টে ভোট দিব পাৰিব গতিকে আপুনি কেনেদৰে বেলট ইস্যু কৰিব হেতু আপোনালোকক মই দেখুৱাই দিছো এখিনিতে এটা গুৰুত্বপূৰ্ণ কথা মই মকপলৰ আগতে সিআরসি কৰাৰ কথা কৈছো অৰ্থাৎ নিশ্চয় সিআরসি কৰিব লাগিব যদি আপোনাৰ কন্ট্ৰোল ইউনিটত আগৰ ভোট থাকে তেতিয়াহলে আপুনি মকপলৰ আগতেও সিআরসি কৰিব লাগিব ক্লোজ ৰিজাল্ট এন্ড ক্লিয়াৰ কৰিবই লাগিব এজেন্ট বিলাকক দেখুৱাই দিবই লাগিব আৰু আপুনি যেতিয়া সিআরসি কৰাৰ পিছত আপুনি পুনৰবাৰ মেচিন বিলাক ৰিস্টাৰ্ট কৰিব লাগিব সেই আগৰ প্ৰসেছৰৰ দৰে ৰিস্টাৰ্ট কৰিব লাগিব প্ৰথমতে আপুনি ভিভিপেটটো অন কৰিব তাৰ পিছত আৰু এনেদৰে আপুনি বেলট ইস্যু কৰিব ইয়াত বেলট বুটানত বেলট ইস্যু কৰিব আৰু এজেন্ট বিলাকে এটা এটা কৈ প্ৰত্যেকটো বুটানত তেওঁলোকে ভোট প্ৰদান কৰিব কোনে কিমান ভোট প্ৰদান কৰিব তেওঁলোকে এখন কাগজত লিখি লব লগতে প্ৰিজাইডিং অফিচাৰে যিখন মকপল সাৰ্টিফিকেট আছে মকপল সাৰ্টিফিকেটটো এই নোট ডাউন কৰিব টোটাল ইয়াত 50টা মকপল লব লাগিব এটা এটা কৈ বেলট ইস্যু কৰি থাকিব আৰু এটা এটা সুইচত তেওঁলোকে ভোট প্ৰদান কৰিব অৰ্থাৎ কোনটো সুইচত কিমান বিলাক ভোট পায় আপুনি ৰিজাল্টত গম পাই যাব যেতিয়া 50টা পোল কৰা হ'ব 50টা ভোট প্ৰদান কৰা হ'ব তাৰ পিছত আপুনি কি কৰিব ক্লোজ মাৰিব লাগিব সো ইয়াত আপুনি বেলট খান নিশ্চয় দেখিছে কোনে কোড ভোট মাৰিছে সেই হিচাপে দেখিবলৈ পাইছে নিশ্চয় সো মোৰ ইয়াত নিশ্চয় 50টা ভোট কমপ্লিট হৈছে ধৰিলক মই ধৰিছো আপোনাৰ 50টা মকপল কমপ্লিট হল গতিকে 50টা মকপল কমপ্লিট হোৱাৰ পিছত আপুনি কি কৰিব লাগিব এতিয়া ক্লোজ মাৰিব লাগিব ক্লোজ মাৰিবৰ কাৰণে এটা আপুনি এটো মেচিনৰ যেটো কভাৰ আছে আপুনি কভাৰটো খুলি ল'ব লাগিব সো এতিয়া কি কৰিম 50টা মকপল কমপ্লিট হৈছে এতিয়া মই কি কৰিম ক্লোজ মাৰিম যেটো ক্লোজ বটন আছে সেই ক্লোজ বটনটো ইয়াত প্ৰেছ কৰি দিম ক্লোজ মাৰিছো ক্লোজিং এইবাৰ ৰিজাল্ট এটো যাব মাৰাবৰ মানে কি ৰিজাল্টটো সিরিয়াল নাম্বার ৰিজাল্টটো চাইলাম পোল ক্লোজ হৈছে এবাৰ ৰিজাল্ট যেতিয়া আপোনাৰ পোল ক্লোজ হ'ব তেতিয়া আপুনি হালধীয়া বটন ৰিজাল্টটো আপুনি প্ৰেছ কৰি দিব আপুনি তলত যেটো প্ৰিন্ট আছে এটো প্ৰিন্ট প্ৰেছ নকৰিব আপুনি ওপৰত যেটো আছে ৰিজাল্টত ক্লিক কৰিব ৰিজাল্টত প্ৰেছ কৰাৰ পিছত কোনজন এজেন্টে কিমানটা ভোট পাইছে অৰ্থাৎ কাক ভোট দিছে ইয়াত শো কৰিব আপুনি সেই সময়খিনি আপুনি ধৈৰ্য সহকাৰে ওয়েট কৰিব লাগিব যেতিয়া প্ৰত্যেকৰ এজেন্টৰ ভোট বিলাক মিলি যাব কিমান বিলাক ভোট পাইছে কিমান বিলাক কোনজনে কিমানক ভোট দিছে সেইখিনি হোৱাৰ পিছত ৰিজাল্টটো দেখাৰ পিছত আপুনি ক্লিয়াৰ মাৰিব অৰ্থাৎ তাত যিখিনি ডাটা ষ্টৰ হৈ আছে সেইখিনি সকলোখিনি আপুনি ডিলিট কৰি দিব এইখিনি হৈছে সিআরসি অৰ্থাৎ ক্লোজ ৰিজাল্ট আৰু ক্লিয়াৰ এইখিনি সিআরসি কৰাৰ পিছত আপুনি যেতিয়া সিআরসি কৰা হ'ব সিআরসি কৰাৰ পিছত ডিলিট কৰাৰ পিছত আপুনি মেচিনটো অফ কৰিব মেচিনটো অফ কৰি আপুনি মেচিনটো সিল কৰিব মেচিনটো আপুনি সিল কৰিব সিল কৰাৰ পিছত এইবাৰ ভিভিপেটত আহিছো মই সো ভিভিপেটৰ সিউটো অফ কৰাৰ পিছত আপুনি ভিভিপেটটো আপুনি একেলগে একে সময়তে লক কৰি দিব আৰু লক কৰাৰ পিছত ভিভিপেটত যিমান বিলাক ইয়াত বেলট আছে ইয়াত 7খন আৰু 50খন 57খন ইয়াত বেলট আছে আৰু সেই 57খন বেলট এজেন্ট বিলাকক তেওঁলোকক ফগাই দিব কোনে কিমান ভোট পাইছে সেই হিচাপে তেওঁলোকক কাউন্ট কৰি ল'ব দিব অৰ্থাৎ এইটো কাম আপুনি আগতে কৰিব পাৰিব ভিভিপেটৰ যিবিলাক বেলট আছে সেই বেলটখিনি আপুনি আগতে উলিয়াই ল'ব আৰু সেই হিচাপে ৰিজাল্টটো আপুনি মিলাই যাব এনেদৰে আপুনি মকপল কৰিব লাগিব গতিকে ছাৰবন্ধুসকল এইখিনি আছিল মকপল সম্পৰ্কে আপুনি এই প্ৰসেছত মকপল ল'ব লাগিব গতিকে নিশ্চয় আপুনি ভিডিওটো ভালদৰে বুজি পাইছে গতিকে ভিডিওটোত কাইন্ডলি এটা লাইক কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰ আহিছে কাইন্ডলি চেনেলটো আপুনি সাবস্ক্ৰাইব কৰি ল'ব সো ভিডিওটো চোৱাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছো আজিলৈ এৰিছো নেক্সট ভিডিওত আপোনালোকক মই সিউ কন্ট্ৰোল ইউনিট কেনেদৰে সিল কৰে সেই বিষয়ে এটা ভিডিও আনিবলৈ চেষ্টা কৰিম